কৃষক বিদ্রোহৰ নতুন পাক সময় যিমানেই বাগৰিছে সিমানেই যেন জটিল হৈ গৈ আছে কৃষক বিদ্রোহ প্ৰতিবাদী কৃষকৰ দিল্লী চলো কাৰ্যসূচী দিল্লী চলো সমদল অব্যাহত আছে আৰু তাৰ মাজতে এতিয়া নতুন পাক লৈছে এই কৃষক বিদ্রোহে আৰু এই নতুন পাক এই কাৰণে লৈছে যে শেহতীয়াকৈ কৃষকসকলে প্ৰতিবাদী কৃষকসকলে কেইবাটাও দাবী উত্থাপন কৰিছে এই দাবীসমূহ কি কি নিহত কৃষকে ন্যায় নোপোৱা পৰ্যন্ত সম্পন্ন নহয় অন্ত্যেষ্টিক্ৰিয়া প্ৰতিবাদী কৃষকৰ দাবী হাৰিয়ানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বই লাগিব হয় এইবাৰ প্ৰতিবাদী কৃষকে ক'লে নিহত কৃষকে ন্যায় নোপোৱা পৰ্যন্ত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা নহয় নিহত কৃষকৰ উল্লেখযোগ্য যে হাৰিয়ানা আৰক্ষী বা অৰ্ধসামৰিক বাহিনী জিএই সুফকৰণ সিং নামৰ কৃষকজনৰ মৃত্যুৰ বাবে জগৰীয়া তাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কঠোৰ পদক্ষেপ গ্ৰহণ নকৰা পৰ্যন্ত বুধবাৰে খনৌৰী সীমান্তত নিৰাপত্তাৰক্ষীৰ আক্ৰমণত নিহত হোৱা 21 বছৰীয়া কৃষকজনৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন নকৰাৰ সিদ্ধান্তত অটল হৈছে এতিয়া প্ৰতিবাদী কৃষকসকল আনহাতে শুকুৰবাৰে নিশা পৰ্যন্ত দুটাকৈ কৃষক সংগঠনৰ নেতৃত্বই এক আলোচনাত মিলিত হৈ পৰৱৰ্তী কাৰ্যপন্থা সন্দৰ্ভত আলোচনা কৰে আৰু সেই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰে সেই অনুসৰি দুদিনৰ বাবে স্থগিত কৃষকৰ দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী আৰু আজি দিল্লী সীমান্তত প্ৰতিবাদী কৃষকৰ বন্দী প্ৰজ্বলনেৰে সমদল কাৰ্যসূচী ইফালে 25 ফেব্ৰুৱাৰীত উভয় সীমান্তত হ'ব কৃষক সন্মিলন 26 ফেব্ৰুৱাৰীত দেশজুৰি কৃষকে সাব্যস্ত কৰিব প্ৰতিবাদ কেৱল ইমানেই নহয় বিশ্ব বাণিজ্য সংস্থা কেন্দ্ৰীয় চৰকাৰ আৰু কৰ্পৰেট হাউচৰ প্ৰতীকী প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিব প্ৰতিবাদ সীমান্তত জ্বলাব 20 ফুটতকৈও অধিক উচ্চতাৰ প্ৰতীকী প্ৰতিকৃতি সমান্তৰালকৈ 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠনৰ নেতাৰ মাজত হ'ব আলোচনা এই আলোচনাৰ অন্তত 28 ফেব্ৰুৱাৰীত দুয়োটা প্ৰতিবাদী কৃষক সংগঠন পুনৰ মিলিত হ'ব আলোচনাত আৰু আনহাতে 29 ফেব্ৰুৱাৰীত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পৰৱৰ্তী কাৰ্যপন্থাৰ এনেদৰে কৃষক বিদ্ৰোহে 12 দিন অতিক্ৰম কৰাৰ পাছতো এতিয়াও কোনো সমাধান সূত্ৰ ওলোৱা নাই এবাৰ এবাৰকৈ 4 বাৰকৈ প্ৰতিবাদী কৃষক সংগঠনৰ নেতৃত্ব কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হ'ল আলোচনা কৰিলে কিন্তু তথাপিও এতিয়াও ওলোৱা নাই সমাধান সূত্ৰ আৰু তাৰে পৰিপ্ৰেক্ষিতত আগন্তুক সময়ছোৱাত এই কৃষক বিদ্ৰোহ কেনেদৰে আগুৱাই নিব প্ৰতিবাদী কৃষকসকলে তাৰেই বৰ্তমান চিন্তা চৰ্চা কৰি কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰতিবাদী কৃষক সংগঠনসমূহে কৃষক বিদ্রোহৰ নতুন পাক সময় যিমানেই বাগৰিছে সিমানেই যেন জটিল হৈ গৈ আছে কৃষক বিদ্রোহ প্ৰতিবাদী কৃষকৰ দিল্লী চলো কাৰ্যসূচী দিল্লী চলো সমদল অব্যাহত আছে আৰু তাৰ মাজতে এতিয়া নতুন পাক লৈছে এই কৃষক বিদ্রোহে আৰু এই নতুন পাক এই কাৰণে লৈছে যে শেহতীয়াকৈ কৃষকসকলে প্ৰতিবাদী কৃষকসকলে কেইবাটাও দাবী উত্থাপন কৰিছে এই দাবীসমূহ কি কি নিহত কৃষকে ন্যায় নোপোৱা পৰ্যন্ত সম্পন্ন নহয় অন্ত্যেষ্টিক্ৰিয়া প্ৰতিবাদী কৃষকৰ দাবী হাৰিয়ানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বই লাগিব হয় এইবাৰ প্ৰতিবাদী কৃষকে ক'লে নিহত কৃষকে ন্যায় নোপোৱা পৰ্যন্ত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা নহয় নিহত কৃষকৰ উল্লেখযোগ্য যে হাৰিয়ানা আৰক্ষী বা অৰ্ধসামৰিক বাহিনী জিএই সুফকৰণ সিং নামৰ কৃষকজনৰ মৃত্যুৰ বাবে জগৰীয়া তাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কঠোৰ পদক্ষেপ গ্ৰহণ নকৰা পৰ্যন্ত বুধবাৰে খনৌৰী সীমান্তত নিৰাপত্তাৰক্ষীৰ আক্ৰমণত নিহত হোৱা 21 বছৰীয়া কৃষকজনৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন নকৰাৰ সিদ্ধান্তত অটল হৈছে এতিয়া প্ৰতিবাদী কৃষকসকল আনহাতে শুকুৰবাৰে নিশা পৰ্যন্ত দুটাকৈ কৃষক সংগঠনৰ নেতৃত্বই এক আলোচনাত মিলিত হৈ পৰৱৰ্তী কাৰ্যপন্থা সন্দৰ্ভত আলোচনা কৰে আৰু সেই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰে সেই অনুসৰি দুদিনৰ বাবে স্থগিত কৃষকৰ দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী আৰু আজি দিল্লী সীমান্তত প্ৰতিবাদী কৃষকৰ বন্দী প্ৰজ্বলনেৰে সমদল কাৰ্যসূচী ইফালে 25 ফেব্ৰুৱাৰীত উভয় সীমান্তত হ'ব কৃষক সন্মিলন 26 ফেব্ৰুৱাৰীত দেশজুৰি কৃষকে সাব্যস্ত কৰিব প্ৰতিবাদ কেৱল ইমানেই নহয় বিশ্ব বাণিজ্য সংস্থা কেন্দ্ৰীয় চৰকাৰ আৰু কৰ্পৰেট হাউচৰ প্ৰতীকী প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিব প্ৰতিবাদ সীমান্তত জ্বলাব 20 ফুটতকৈও অধিক উচ্চতাৰ প্ৰতীকী প্ৰতিকৃতি সমান্তৰালকৈ 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠনৰ নেতাৰ মাজত হ'ব আলোচনা এই আলোচনাৰ অন্তত 28 ফেব্ৰুৱাৰীত দুয়োটা প্ৰতিবাদী কৃষক সংগঠন পুনৰ মিলিত হ'ব আলোচনাত আৰু আনহাতে 29 ফেব্ৰুৱাৰীত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পৰৱৰ্তী কাৰ্যপন্থাৰ
এনেদৰে কৃষক বিদ্রোহে বারো দিন অতিক্রম করার পাছতো এতিয়াও কোনো সমাধান সূত্র উলিওৱা নাই। এবার এবারকৈ চারিবারকৈ প্রতিবাদী কৃষক সংগঠনের নেতৃত্ব কেন্দ্রীয় মন্ত্রীর সঙ্গে বৈঠকত মিলিত হল, আলোচনা করলে, কিন্তু তথাপিও এতিয়াও উলিওৱা নাই সমাধান সূত্র। আর তার পরিপ্রেক্ষিতত আগন্তুক সময়ছোৱাত এই কৃষক বিদ্রোহ কেনেদৰে আগুয়াই নিব প্রতিবাদী কৃষকসকলে তারই বর্তমান চিন্তা চর্চা করে কেইবাটাও সিদ্ধান্ত গ্রহণ করেছে প্রতিবাদী কৃষক সংগঠনসমূহে।